পৰ্যাপ্ত পৰিমাণৰ স্তনৰ গাখীৰ নোপোৱাৰ আন কাৰণসমূহৰ বিষয়ে স্পকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম শিশু এটাই পৰ্যাপ্ত পৰিমাণৰ স্তনৰ গাখীৰ নোপোৱাৰ আন কাৰণসমূহৰ বিষয়ে। সেই কাৰণসমূহৰ বাবে পৰামৰ্শ দিয়া সমাধানসমূহ। শিশু এটাই পৰ্যাপ্ত পৰিমাণৰ স্তনৰ গাখীৰ নোপোৱাৰ বহুতো কাৰণ আছে। সিহঁতক 4টা ভাগত ভগোৱা হৈছে। প্ৰথম ভাগটো হৈছে স্তনপান কৰোৱাৰ ফেক্টৰসমূহ। ইয়াক একেটা চিৰিজৰ আন এটা টিউটৰিয়েলত আলোচনা কৰা হৈছে। দ্বিতীয় ভাগটো হৈছে মাকৰ মানসিক ফেক্টৰসমূহ। তৃতীয় ভাগটো হৈছে মাকৰ শাৰীৰিক অৱস্থা। চতুৰ্থ ভাগটো হৈছে শিশুটোৰ শাৰীৰিক অৱস্থা। আহক কাৰণসমূহৰ দ্বিতীয় ভাগটোৰ সৈতে আৰম্ভ কৰোঁ। আমি মাকসকলৰ 5টা কমন মানসিক ফেক্টৰৰ বিষয়ে আলোচনা কৰিম। প্ৰথম মানসিক ফেক্টৰটো হৈছে মাকৰ আত্মবিশ্বাস কম থকাটো। নতুন মাকসকলে প্ৰায়ে তেওঁলোকৰ সঠিককৈ স্তনপান কৰোৱাৰ ক্ষমতাৰ ওপৰত প্ৰশ্ন কৰে। স্তনপান কৰোৱাটো হৈছে এটা কলা আৰু ইয়াক শিকিবলৈ কিছু সময় লাগে। মাকসকলক ধৈৰ্য সহকাৰে গাইড কৰিব লাগে সঠিক স্তনপান কৰোৱাৰ কৌশলক শিকাবলৈ। দ্বিতীয় মানসিক ফেক্টৰটো হৈছে মাকৰ চিন্তা কৰা বা মানসিক চাপ। নতুন মাকসকল শিশুটোৰ স্বাস্থ্যৰ বিষয়ে চিন্তিত হয়। তেওঁলোকৰ চিন্তা বৰ্ধিত হৈ মহামাৰী এটাৰ দৰে হয় মানসিক চাপৰ সময়ত। চিন্তিত মাকসকলে প্ৰায়ে বটলৰ গাখীৰ খুৱাবলৈ লয়। লগতে মানসিক চাপে তেওঁলোকৰ গাখীৰৰ প্ৰবাহত প্ৰভাৱ পেলায়। মাকসকলৰ এটা সঁহাৰি জনোৱা পৰিয়াল থাকিব লাগে, জিৰণি ল'বলৈ আৰু আৰাম কৰিবলৈ। তেওঁলোকৰ সন্দেহসমূহ আঁতৰাব লাগে এজন বিশেষজ্ঞৰ সৈতে দৈনিক বাৰ্তালাপৰ দ্বাৰা। তৃতীয় মানসিক ফেক্টৰটো হৈছে মাকে স্তনপান কৰাবলৈ বেয়া পোৱাটো। কিছুমান মাকে শিশুক স্তনপান কৰাবলৈ নিবিচাৰে। ইয়াৰ ফলত শিশুটোৱে পৰ্যাপ্ত পৰিমাণৰ স্তনৰ গাখীৰ নাপায়। চতুৰ্থ মানসিক ফেক্টৰটো হৈছে মাকে শিশুটোক পৰিত্যাগ কৰা। কিছুমান মাকে শিশুটোৰ বিষয়ে কঠোৰ ঋণাত্মক আৱেগ দৰ্শায়। তেওঁলোকে শিশুটো জন্ম হোৱাৰ বাবে বেয়া পায় আৰু অনুশোচনা কৰে। তেনে ক্ষেত্ৰত প্ৰভাৱশালী আচৰণ নাথাকে, যেনে চুমা খোৱা, উমলোৱা ইত্যাদি। তেওঁলোকে ভাল পায় যেতিয়া শিশুটো তেওঁলোকৰ পৰা আঁতৰত থাকে। তেনে ক্ষেত্ৰত মাকে শিশুটোক একেবাৰে স্তনপান নকৰায়। পঞ্চম মানসিক ফেক্টৰটো হৈছে মাক ভাগৰুৱা হোৱাটো। নতুন মাকসকল প্ৰায়ে টোপনিৰ পৰা বঞ্চিত আৰু ক্লান্ত হয়। ই তেওঁলোকৰ স্তনৰ গাখীৰৰ উৎপাদনত প্ৰভাৱ পেলায়। ই লগতে স্তনপান কৰোৱা ক্ৰমক কমায়। পাছত আমি কাৰণসমূহৰ তৃতীয় ভাগক আলোচনা কৰিম। ই হৈছে মাকৰ শাৰীৰিক অৱস্থা। মাকে হয়তো ব্যৱহাৰ কৰিব পাৰে গৰ্ভনিৰোধক পিল বা ৰক্তচাপ কমোৱাৰ পিলসমূহ। ই তেওঁৰ স্তনৰ গাখীৰৰ উৎপাদনত প্ৰভাৱ পেলাব পাৰে। তেনে ক্ষেত্ৰত তেওঁ সহায়ৰ বাবে ডাক্তৰৰ পৰামৰ্শ লোৱা উচিত। আন এটা ফেক্টৰ যি স্তনপান কৰোৱাত প্ৰভাৱ পেলাব পাৰে সি হৈছে মাকৰ গৰ্ভধাৰণ। কিছুমান মাকে গৰ্ভৱতী হ'লে স্তনপান কৰোৱা বন্ধ কৰে। ইয়াৰ ফলত শিশুটোৱে পৰ্যাপ্ত পৰিমাণৰ পুষ্টি নাপায়। মাকে জনা উচিত যে গৰ্ভৱতী হ'লেও স্তনপান কৰোৱাটো সুৰক্ষিত হয়। পাছৰ ফেক্টৰটো হৈছে মাক গুৰুতৰভাৱে অপুষ্টিত ভোগা। ই স্তনৰ গাখীৰৰ গঠিতকৰণত প্ৰভাৱ পেলাব পাৰে। লগতে মাক অতিশয় দুৰ্বল হ'ব পাৰে শিশুটোক পৰ্যাপ্তভাৱে স্তনপান কৰাবলৈ।
যদিহে মাকে এলকহল খায়, ই তেওঁৰ গাখীৰৰ উৎপাদনক কমাব পাৰে। শিশুটোৱে পৰ্যাপ্ত পৰিমাণৰ স্তনৰ গাখীৰ নাপাব পাৰে। আন এটা ফেক্টৰ হৈছে মাকৰ চিগাৰেট খোৱাৰ অভ্যাস। চিগাৰেট খোৱাই গাখীৰৰ প্ৰবাহক কমাব পাৰে আৰু আনকি স্তনৰ গাখীৰৰ গঠিতকৰণক সলাব পাৰে। পাছৰ ফেক্টৰটো হৈছে মাকৰ শৰীৰত অমৰাটোৰ টুকুৰা এটা থাকি যোৱাটো। ই মাকৰ প্ৰলেক্টিন লেভেলছক বাঢ়িবলৈ নিদিব। প্ৰলেক্টিন হৈছে এটা হৰমন যি স্তনৰ গাখীৰৰ উৎপাদনত সহায় কৰে। সেইবাবে তেওঁ পৰ্যাপ্ত পৰিমাণে স্তনপান কৰাবলৈ নোৱাৰিব পাৰে। তথাপি এইটো হৈছে ডাক্তৰে চিনাক্ত কৰা এটা ৰেয়াৰ কাৰণ। কমকৈ স্তনৰ বিকাশ হোৱাটো হৈছে আন এটা ফেক্টৰ যিয়ে স্তনপানত প্ৰভাৱ পেলাব পাৰে। কিছুমান মাকৰ স্তনত গাখীৰ উৎপাদন কৰা কলাসমূহ পৰ্যাপ্ত পৰিমাণে নাথাকিব পাৰে। পাছত আমি কাৰণসমূহৰ চতুৰ্থ ভাগক আলোচনা কৰিম। ই হৈছে শিশুটোৰ শাৰীৰিক অৱস্থা। বেমাৰৰ সময়ত শিশুটোৱে স্তনপান কৰিবলৈ মন নকৰে বা স্তনৰ গাখীৰ বমি কৰিব পাৰে। বহুতো নৱজাতকৰ নাকত শুকান শ্লেষ্মা থাকে। ই সিহঁতৰ নাকক বন্ধ কৰে আৰু স্তনপান কৰোঁতে উশাহ-নিশাহ লোৱাক প্ৰভাৱিত কৰে। সেইবাবে স্তনপান কৰোঁতে শিশুটোৱে মাজে মাজে তাৰ মুখখন স্তনৰ পৰা আঁতৰাই দিয়ে। শিশুটোক নাকত দিয়া চেলাইন ড্ৰপছ দিলে শ্লেষ্মা আঁতৰোৱাত সহায় কৰিব পাৰে। নাকত দিয়া চেলাইন ড্ৰপছ ফাৰ্মাচীত পোৱা যায়। স্তনপান কৰোৱাৰ 15 মিনিট আগতে প্ৰতিটো নাকৰ ফুটাত 4 বা 5 টোপাল দিলে শ্লেষ্মা আঁতৰিব। শিশুটো সোনকালে আৰোগ্য হোৱাত সহায় কৰিবলৈ মাজে সময়ে স্তনপান কৰাই থকাটো দৰকাৰ। কিছুমান শিশু জন্মগত অক্ষমতাৰ সৈতে জন্ম হয়। তাত অন্তৰ্ভুক্ত হয় ডাউন চিণ্ড্ৰম, ফটা ওঠ বা পেলেট আৰু জন্মগত হৃদৰোগ। সিহঁতৰ লগতে মাংসপেশীৰ বিকাশ কমকৈ হ'ব পাৰে। ই পাছলৈ সিহঁতৰ চুপি খোৱাৰ ক্ষমতাৰ ওপৰত প্ৰভাৱ পেলাব। তেনে জন্মগত অক্ষমতাই শিশুটোৰ স্তনপান কৰাৰ ক্ষমতাৰ ওপৰত প্ৰভাৱ পেলাব পাৰে। শিশু এটাৰ জন্মৰ পৰা 6 মাহ বয়সলৈকে স্বতন্ত্ৰ স্তনপান কৰাব লাগে। সঠিক বৃদ্ধিৰ বাবে শিশু এটাই দৈনিক পৰ্যাপ্ত পৰিমাণে স্তনপান কৰোৱা উচিত। যদি স্তনপান কৰাওঁতে কিবা সমস্যা হয়, তৎক্ষণাৎ বিশেষজ্ঞ এজনৰ পৰামৰ্শ লওক। শিশুটোৱে স্তনপানৰ দ্বাৰা পৰ্যাপ্ত পৰিমাণৰ গাখীৰ পোৱাটো নিশ্চিত কৰক। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।